নতুন বছৰ শুভেচ্ছা জনালো সকলোকে যাতে আপোনালোকে মোৰ চেনেলটো এনেকে সাপোর্ট কৰি যায়। সো গৈ আছো ঘৰলৈ, বহুত ভাল লাগিছে। সো বহুত দিনৰ মূৰত ঘৰলৈ গৈ আছো। শিৱসাগৰত গেম খেলি বাহিৰে বাহিৰে আহিছিলোঁ আপোনাৰ ইয়াতে গুৱাহাটী বাইহাটা চাৰিআলিত। সো আজি কিমান তাৰিখ? 30 তাৰিখ নেকি ন? 30 তাৰিখ। সো নতুন বছৰ মোৰ ফালৰ পৰা আগতীয়াকৈ সবকে শুভেচ্ছা জনালোঁ যাতে আপোনালোকৰ নতুন বছৰটো ভালকৈ যায়। সো তাকে ক'লোঁ আৰু, আপোনালোকেও মোক এনেকৈ ছাপোৰ্ট কৰি গৈ থাকিলে বহুত ভাল পাম আৰু দেই। সো সবে ছাপোৰ্ট কৰিব গাইছ। নমস্কাৰ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। সো গাইছ, এতিয়া আমি শিৱসাগৰলৈ যাবলৈ ওলাইছোগৈ। সো 2টা বজাত ট্ৰেইন আহিব। এতিয়া ৰঙিয়া ষ্টেচনতে ৱেইট কৰি আছোঁ। সো অহা জাৰ্ণিও দিব পৰা নাই। সো মোৰ লগত আৰু আছে, মোৰ ভাইটি আছে, লগৰ কেইটামান আছে, সিহঁতি ভাত খাব গৈছে। সো ষ্টেচনত পাই কিনে তারপরা মানে ট্রেন খন এনেকে দেখা পায়। এন্ড দেন ও চালিয়ে ওলাইছে গাইস, চালিয়ে মানে কি নাজারা, মানে বহুত ধুনিয়া। জুনিয়ৰ চিনিয়ৰ ছোৱালী ষ্টাৰ হৈ গ'ল, বাট পুৰা ইয়াত এনজয় হৈছিলোঁ এইডোখৰ শিৱসাগৰ গেমত। আৰু ইয়াত মানে কিবা আমাৰ ল'ৰাবোৰৰ কাৰণে কিবা যে কিবা গুটি এটা উঠে এডোখৰ প্ৰব্লেম আছে, তথাপিও ছাপোৰ্ট কৰিব। চাব নেক্সট উইক কেনেকুৱা হৈ গ'ল নাপাওঁ, বাট ছাপোৰ্ট কৰিব সোনকালে ভিডিঅ' পাব আপোনালোকে, আপোনালোকে ছাপোৰ্ট কৰক। এক্সপিৰিয়েঞ্চ আছে বাৰু, নকৈছোঁ আৰু। তলা চলা মাৰি থৈ দিছে ইয়াত, বলি যাওঁ হা, ভিডিঅ' চাবা ইহঁতি বন্ধ। কামান দিলে কামৰে নেকি, মানে স্নেপাৰ দক হয়। চ' ফটো চটো লৈ ল'লোঁ আমি, এয়া ষ্টেচন পামগৈ আৰু আমি খোজকাঢ়ি গৈ আছোঁ দেই প্লেয়াৰবোৰে। থেংক ইউ থেংক ইউ। চুটকেলা মোৰ কামবোৰ কেলে কৰি থাকো, আমি বজা আহেগা না ভিড়ো। এইকেইটা উঠিলে ছাৰ, 2টা ল'ৰা উঠি আছে, 2টা ল'ৰা উঠি আছে ইয়াত কিবা ডাইভিঙৰ। এইবোৰ টিপা টিপি নকৰিবি হা, এইবোৰ গভৰ্ণমেণ্টৰ বস্তু হয় ন,
এবো গভর্নমেন্টৰ বস্তু এবো নকৰিবি তোমাৰ সুতকে নামি কাম বুলি নকৰ আৰু 3 hours later চাই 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 বলো চাই বলো চাই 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 বলো চাই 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 আর চাই বলো চাই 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 বলো চাই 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 ঠান্ডা লাগিছে ইয়াৰ ওপৰত লাগিলে আৰু এখন পিন্ধিমে ইহঁতৰ ওচৰত যাম আৰু ট্ৰেইন আছে দুটা বজাত আমাৰ চ' কি হ'ব কেনেকৈ ওলাগে ঘৰলৈ ষ্টেচনতে ঘূৰি আছিলোঁ এই দাদা মাস্ক এখন গিফ্ট কৰিলে আপোনাৰ নামটো শ্বাহৰুখ শ্বাহৰুখ কি লিখিছে শ্বাহৰুখ আলী খান দেন যদি কেতিয়াবা ৰঙীয়া আহোঁ নিশ্চয় লগ পাম চ' এখন মাস্কখন গিফ্ট কৰিলে চ' থেংক ইউ চ' চবে আজিকালি এইবোৰ গিফ্ট নকৰে কিন্তু মোক দাদাই মাতি কেনে গিফ্ট কৰিলে সেইকাৰণে বহুত ভাল লাগিছে চবে হেল্প কৰিব লাগে ন চবৰ মানে কামত আহিব লাগে বহুত বহুত বেছি ধন্যবাদ দাদাজনক চ' তেওঁৰ দোকানখন ৰঙীয়া ষ্টেচনৰ অলপ আগলৈ আছে ৰঙীয়া ষ্টেচনৰ ভিতৰত চ' ফাৰ্ষ্ট টাইম এনেকৈ কোনোবাই মানে গিফ্ট কৰিছে চ' তাতো বহুত ইম্পৰ্টেণ্ট বস্তু এইটো মাস্ক চ' কি ক'ম মানে মই তেওঁক মানে বহুত ভাল পাইছোঁ আৰু বহুত বহুত ধন্যবাদ চ' মোৰ ফালৰ পৰা আপোনাৰ চ' থেংক ইউ যদি ৰঙীয়া আহোঁ লগ পাম কণ্টেক্ট নাম্বাৰটো লৈছোঁ কথা পাতি থাকিম মোৰ বহুত ভাল লাগিলে মানুহৰ জেগাত লিপেশ্যন কি কি হৈছিলে চ' ভিডিঅ'টো চাই বহুত ভাল লাগিল মানে এইকেইদিন ইয়াত কি কি কৰিলোঁ যোৱা অলপ মিলাই কিনে ব্লগটো এডিট কৰি কিনে দিম চাবা এফালে চাবা এফালে চালে ভিডিঅ'টো বহুত ধামাখাদাৰ হ'ব বেছি বহুত বেছি ধামাখাদাৰ হ'ব এইটো চাৰি আহি মই পাই গ'লো এইকেইটা খাই আছ ৰক্সিম খোৱাবা নেকি খাই লওঁ ময়ো খাই লওঁ ন মাস্ক মাস্ক এখন গিফ্ট পালোঁ আজি বহুত ভাল লাগিছে মানে অকণমান নালাগে মাস্কটো দাদাটো নেই হোৱা মজাক কিয় হা দাদা কিয় হৰামী হ বাই বাই বহুত টাইম ৱেইট কৰি কৰি ট্ৰেইন আহি গ'ল এতিয়া আছে ন তাৰ কাৰণে ভাবিছোঁ মই এতিয়া এই জাৰ্ণিটো মানে ৰঙীয়া যোনটো এতিয়া ৰঙীয়াতে আছোঁ বৰ্তমান চ' আহোঁতে বলা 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 চলো উঠা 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 এতিয়া কি শুনিব চিঞৰ বাকৰ চাই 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 চিঞৰিব পানী চিঞৰে পানী চিঞৰিব ন পানী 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 আহোঁতে আৰু অহা ভিডিঅ' আৰু ইয়াৰ পৰা ঘূৰি যোৱা ভিডিঅ' এখন গুচাই নাই গুচাই নাই চ' এডিট কৰি কিনে দিবলৈ চেষ্টা কৰিম চ' যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব লাগিব বেলেগ মানে ষ্টুডেণ্ট বহুত ভুল আছে চ' ব্লগটো এডিট কৰি কিনে এতিয়াই আহিম ৰঙীয়াতে থেংক ইউ চ' গাইজ চ' ভিডিঅ'টো ইমানতে আমাৰণি মাৰিছোঁ যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ এবাৰ কৈ দিছোঁ আহা আৰু যোৱা জাৰ্ণি অলপ মিলাই কিনে দিম কেলেকি স্পেচ বহুত ফুল আছে মানে চ' মানে বহুতেই শিৱসাগৰ গেমৰো দিবই পৰা নাই চ' ভিডিঅ'টো এখলৈ চোৱাৰ বাবে চবকে ধন্যবাদ চ' গাইজ নেক্সট ভিডিঅ' লগ পাম জয় আহক আমি আহি পালোগৈ চ' ৰঙীয়াৰ পৰা চ' 9 বজাত ট্ৰেইন আছে 9 বজালৈকে ইয়াতে ৱেইট কৰিব লাগিব চ' ৱেইট কৰি আছে এতিয়া চ' 9 বজাত আহিব গাইজ 9 বজালৈকে ইয়াতে ৱেইট কৰিব লাগিব চ' ৱেইট কৰি আছে এতিয়া বৰ্তমান গুৱাহাটীত